নামখনৰ হানৈপাৰাত খিলঞ্জীয়া মুছলমানৰ বিজয় উৎসৱ। নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ দিনটোতে দৰঙৰ হানৈপাৰাত খিলঞ্জীয়া মুছলমানৰ বিজয় উৎসৱ পালন কৰা হৈছে। অসম গৰীয়া পৰিষদৰ উদ্যোগত দৰং জিলা পৰিষদৰ সহযোগত লোকসভা নিৰ্বাচন 2024ৰ উক্ত বিজয় উৎসৱ পালন কৰা হয়। পৰিষদৰ নেতা কৰ্মীসকলে ফটকা ফুটাই পৰস্পৰে পৰস্পৰক মিঠাই খুৱাই আনন্দ উল্লাস প্ৰদৰ্শন কৰে। ইয়াৰ লগত সংগতি ৰাখি এখন চমু সভাও অনুষ্ঠিত কৰা হয়। গৰীয়া পৰিষদ দৰং জিলা সমিতিৰ সভাপতি ছৈদুর ৰহমানৰ সভাপতিত্বত অনুষ্ঠিত সভাত কেন্দ্ৰীয় সমিতিৰ সভাপতি আব্দুল হামিদ, সাধাৰণ সম্পাদক ৰহমছা আলী, উপসভাপতি খাইৰুল ইছলাম, ওমৰ ফাৰুক প্ৰমুখে কেইবাগৰাকীও কেন্দ্ৰীয় তথা জিলা সমিতিৰ নেতাই অংশগ্ৰহণ কৰে। 40 লাখ খিলঞ্জীয়া মুছলমানক প্ৰতিনিধিত্ব কৰা অসম গৰীয়া পৰিষদ তথা দৰং জিলা পৰিষদৰ নেতৃবৃন্দই নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰত অসমৰ পৰা 3 গৰাকী সাংসদক মন্ত্ৰিত্ব প্ৰদান কৰাৰ দাবী জনায়। খিলঞ্জীয়া মুছলমানৰ প্ৰতিনিধি ওমৰ ফাৰুকে অসম মন্ত্ৰীসভাত চিপাজাৰ বিধানসভা সমষ্টিৰ বিধায়ক ডঃ পৰমানন্দ ৰাজবংশীক মন্ত্ৰিত্ব প্ৰদান কৰাকে ধৰি খিলঞ্জীয়া মুছলমানসকলৰ উন্নয়ন নিশ্চিত কৰিবলৈ আহ্বান জনায়। নামখলৰ পৰা দীপেন ডেকা, ৰিপৰ্ট পিএ নিউজ। আমি অসম গৰীয়া পৰিষদৰ উদ্যোগত ইয়াত চিপাজাৰ সমষ্টি চালৈপাৰা চিপাজাৰ চালৈপাৰাত আমি ইয়াক বিজয় উৎসৱ পালন কৰিছোঁ। আৰু নিৰ্বাচনত আমি নিৰ্বাচনৰ পূৰ্বে আমি মানে 5 দিন সংবাদমেলৰ জৰিয়তে দি ইয়াক গোহাৰি পত্ৰৰ জৰিয়তে দি আমি অসমৰ খিলঞ্জীয়া ৰাইজক বিজেপি মিত্ৰগোটৰ পক্ষত ভোট দিয়াৰ আমি আহ্বান জনাইছিলোঁ। তাৰ ফলস্বৰূপে দৰং ওদালগুৰিত আমাৰ দিলীপ শইকীয়া ডাঙৰীয়াৰ বিজয় সাফল্য হ'ল, আৰু গুৱাহাটী লোকসভাৰ বিজুলী কলিতা মেধি সাফল্য হ'ল, বৰপেটা লোকসভাৰ আজি ফণীভূষণ চৌধুৰী আজি বিজয় ধ্বজা উৰাবলৈ সক্ষম হৈছে। সেইকাৰণে আমি এই চকুতে আমাৰ সকলোৰে আদৰৰ সকলোৰে সন্মানৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি এইকাৰণে ধন্যবাদ জনাইছোঁ, তেখেতে মুখ্যমন্ত্ৰী কাৰ্যভাৰ লোৱাৰ পৰাই আমাৰ খিলঞ্জীয়া মুছলমানৰ কাৰণে যিখিনি তেখেতে কথা কৈছিলে যে খিলঞ্জীয়া মুছলমান আৰ্থ সামাজিক জৰীপ হ'ব আৰু সুকীয়া সুকীয়া জৰীপ হ'ব, গৰীয়া মৰীয়া দেখি চৈয়দ জোলহা, এই 5টা কমিউনিটিৰ ক্ষেত্ৰত তেখেতে দায়িত্ব লৈছিল। সেই কাম অলৰেডি তেখেতে DCবিলাকলৈ নিৰ্দেশনা জাৰি কৰিছে। সেই উদ্দেশ্য আগত ৰাখি উঠি অহা প্ৰজন্মৰ খাতিৰত আমি আমাৰ মানুহখিনিৰ মাজত এটা মেছেজ হেৰি দিছিলোঁ যে মানে অনাগত যি এই লোকসভা, এই লোকসভাত বিজেপি মিত্ৰগোটৰ পক্ষত ভোট দিব লাগে। এইকাৰণেই আৰু এই চেগতে আমি এটা দাবী জনাইছোঁ চৰকাৰৰ প্ৰতি যে উঠি আহি যে কামিং যি আমাৰ পঞ্চায়ত নিৰ্বাচন আছে, পঞ্চায়ত নিৰ্বাচনত আমি দৰং কামৰূপ নলবাৰী বুলি আমি ZPC টিকটো আমি টিকটো বিচাৰিম, আৰু লগতে যি ৰাজ্যসভাৰ যি ইলেকশ্যন আহি আছে 2টা ছিটত তাতো আমি মাননীয় মুখ্যমন্ত্ৰী আৰু আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক আমি এই চেগতে এই আমাৰ চিপাজাৰ বাকী ৰাইজৰ জৰিয়তে আমি আহ্বান জনাইছোঁ যাতে আমাৰ এই 40 লাখ খিলঞ্জীয়া মুছলমান হয় অন্তত এটা হ'লেও ৰাজ্যসভা চিট তেখেতসকলে বিবেচনা কৰে। আৰু এই যি ZPC পঞ্চায়ত ইলেকশ্যন আহি আছে আমি কামৰূপ নলবাৰী দৰঙত আমি যাতে মিনিমাম 5টা ZPCত অসম চৰকাৰে আমাৰ কাৰণে তেখেতে উপহাৰ হিচাপে মানে দিয়ে, এই চেগতে আমি আমাৰ এই চিপাজৰ সাংবাদিক বন্ধুসকলকো আমি ধন্যবাদ জনাইছোঁ আমাৰ এই নিউজ প্ৰচাৰ কৰাৰ কাৰণে। লোকসভা নিৰ্বাচনত স্বতঃপুতভাৱে অসমৰ খিলঞ্জীয়া মুছলমানসকল ওলাই আহি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি যি সমৰ্থন জনালে, আজি সমৰ্থন জনোৱাৰ পিছত ভাৰতবৰ্ষত এখন সুন্দৰ পৰিৱেশত এখন আমাৰ মহান নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত এখন সবল চৰকাৰ হ'বলৈ গৈ আছে। এই চৰকাৰখনৰ বাবে আমি আজি ইয়াত চিপাজাৰ সমষ্টিৰ বিভিন্ন মানুহ ইয়াত জমা হৈছে, বিশেষকৈ গৰীয়া জনগোষ্ঠীৰ মানুহসকল ইয়াত জমা হৈছে। তেখেতসকলৰ আমি ইয়াতে মানে বিজয় উৎসৱ পালন কৰিছোঁ। বিজয় উৎসৱৰ এইটোৱে অৰ্থ যে আমি বিজেপি চৰকাৰক ভোট দিছিলোঁ, বিজেপি চৰকাৰখন আমাৰ দ্বাৰা গঠিত হৈছে আৰু বিজেপিৰ চৰকাৰৰ ফালৰ পৰা আমাৰ এই অঞ্চলত উন্নয়ন হ'ব বুলি আমি আশা কৰিছোঁ। আমি দেখিছোঁ আমাৰ এই অঞ্চলৰ পৰাই নহয়, ভাৰতবৰ্ষত বিভিন্ন জেগাৰ পৰাই আমাৰ প্ৰতিনিধিসকল আহিছে। যেনেদৰে আমাৰ নৰেন্দ্ৰ মোদী চৰকাৰ এখন ইয়াত দিল্লীত প্ৰতিষ্ঠিত হ'ব, এই চৰকাৰখন অসমৰ পৰা কমেও 3 গৰাকী ব্যক্তিক আমি মন্ত্ৰিত্ব দিবলৈ দাবী জনাইছোঁ। আৰু যিখন আমাৰ অসমত চৰকাৰ আছে আমি গম পাইছোঁ ৰিচাবল হ'ব বুলি, এই নতুনকৈ গঠন হ'বলগীয়া মন্ত্ৰীসভাখনত আমাৰ চিপাজাৰ সমষ্টিৰ বিধায়ক পৰমানন্দ ৰাজবংশীক আমি মন্ত্ৰিত্ব দাবী কৰিছোঁ গৰীয়া জনগোষ্ঠীৰ ফালৰ পৰা। আমাৰ অসম জনগোষ্ঠী আমি চাই আছোঁ, আমি অসমৰ যিখিনি জনগোষ্ঠী আছে, আমি অসমৰ যিখিনি জনগোষ্ঠী তাৰ ভিতৰত আমি গৰীয়া জনগোষ্ঠী বৰ পিছপৰা আছিলোঁ। বিজেপি চৰকাৰ অহাৰ লগে লগে গৰীয়া উন্নয়ন পৰিষদ দিছে, কিছু পৰিমাণে হ'লেও টকা দিছে, উন্নয়নৰ কাম কাজ তেখেতলোকে ত্বৰান্বিত কৰিছে। আমি আশা কৰিছোঁ পৰমানন্দ ৰাজবংশীক যদি এগৰাকী দক্ষ ব্যক্তি বুলি আমাৰ মুখ্যমন্ত্ৰীয়ে জানিও মন্ত্ৰী দিয়ে
আমারও এটা কিছু সুবিধা হব বলে আশা করছো। পরমান্ন রাজবংশী মন্ত্রী হওয়া মানে যথেষ্ট উন্নয়ন হব বলে আশা করছো। বিশেষ শিপাজার সমষ্টি পিছপরি আছে, দরং জেলার পিছপরি আছে, পিছপরা অঞ্চলের তথ্য কাম করব বলে আমি আশা করি। আমি গড়িয়া পরিষদের ফলের আমি তথ্যের মন্ত্রিত্ব দাবি জানাইছো। আসলে তো সাক রকিব হুসেনের একটা বদনাম আছে বাংলাদেশি বলে, তখেতর একটা ডাঙর বদনাম আছে। তখেতর বিষয়ে মই একচুয়ালি মোর কব এটাও ইচ্ছা নাই। তখেত এগারী বাংলাদেশী মুসলমান, তখেতর বিষয়ে মই এটা কব না। আমি যেহেতু গড়িয়া মানুষ, আমি গড়িয়াকে সমর্থন করো। রকিব হুসেনের কোনো কব মই ইচ্ছা করা নাই তখেতর বিষয়ে।